মই আকৌ অন্য এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ৰেচিপিটো দেখি আপোনালোকে গম পাইছেনে কি ৰেচিপি বাৰু? এয়া হৈছে কলমৌ, কলমৌৰ ভাজি। কলমৌৰ লগত দিছোঁ মই বুট, আলুগুটি, ধুনীয়াকৈ শুকান ভাজি বনাইছিলোঁ। সেইকাৰণে ভাবিলোঁ আপোনালোকলৈও ৰেচিপিটো আগবঢ়াওঁ। কেনেকুৱা পায় আপোনালোকে কমেণ্টত জনাবচোন। যদি ভাল পায় নিশ্চয় এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈও নাপাহৰিব। তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। বলকচোন তেতিয়া ৰেচিপিটোৰ মাজলৈ যাওঁ, চাই লওঁ। প্ৰথমতে মই কলমৌখিনি ধুনীয়াকৈ পানীত তিয়াই ধুই ল'ম। পানীত ধুনীয়াকৈ ধুই ল'ব লাগিব। তাৰপাছত সৰু সৰুকৈ মিহি মিহিকৈ কাটি ল'ম। এতিয়া মই কলমৌখিনি ধুনীয়াকৈ মিহি মিহিকৈ কাটি ল'লোঁ। তাৰ লগতে লৈছিলোঁ মই আলুগুটি সৰু দুটা, সেয়াও মিহি মিহিকৈ কাটি লৈছোঁ। তাৰপাছত লৈছোঁ বুট একাপ। এতিয়া মই ভাজিবৰ কাৰণে ৰেডি কৰিম। গেছৰ ষ্টভত কেৰাহী এটা পাতি মই মিঠাতেল অকণমান দি লৈছোঁ। তেলখিনি গৰমেই হৈছে ইতিমধ্যে। এতিয়া মই তাত পিঁয়াজ, আদা, নহৰু চব একেলগে দি দিম। এতিয়া মই ইয়াতে দিম হালধি আধা চামুচ, নিমখ দিম আধা চামুচ। নিমখটো আপোনালোকৰ জোখ পৰিমাণ হিচাপে দিব। তাৰপাছত আকৌ এনেদৰে লৰাই দিম। এতিয়া মই ইয়াতে দিম প্ৰথমতে আলুগুটিখিনি, তাৰপিছত দিম বুটখিনি, তাৰপিছত আকৌ এনেদৰে লৰাই দিম। এতিয়া মই দিম ইয়াতে কাটি থোৱা কলমৌখিনি, তাৰপিছত আকৌ এনেদৰে লৰাই দিম। এতিয়া মই ইয়াতে দিম চিলি পাউডাৰ অকণ আৰু ধনিয়া গুড়ি অকণমান, তাৰপিছত আকৌ এনেদৰে লৰাই দিম। এয়া মোৰ কলমৌৰ ভাজি ৰেডি হৈ গৈছে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ অতি সোনকালে আহিম। আজিলৈ ধন্যবাদ।